নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। আজি অমাৱস্যাৰ ৰাতি, ভুলতো নকৰিব এই কাম। বন্ধু বান্ধৱীসকল, তন্ত্ৰ শাস্ত্ৰ অনুসৰি অমাৱস্যাৰ ৰাতিক বিশেষ মনা হয়, কিয়নো তন্ত্ৰ সাধনাৰ বাবে এই অমাৱস্যাৰ ৰাতি অতি উত্তম। শাস্ত্ৰ অনুসৰি অমাৱস্যাৰ ৰাতি কিছুমান কাম কেতিয়াও কৰিব নালাগে, কিয়নো এই ৰাতি অশুভ শক্তিৰ মাত্ৰা অধিক বৃদ্ধি পায়। এই অশুভ শক্তিৰ প্ৰভাৱ যাতে আপোনাৰ ঘৰত নপৰে তাৰ বাবে আজি ৰাতি ঘৰৰ মুখ্য দুৱাৰৰ সন্মুখত এগছি চাকি জ্বলাব আৰু সেই চাকিগছত কেইটামান ক'লা তিল দি দিব। অমাৱস্যাৰ ৰাতি ঘৰৰ মুখ্য দুৱাৰৰ সন্মুখত এনেদৰে তিল দি চাকি জ্বলালে ঘৰত কোনো ধৰণৰ নাকাৰাত্মক শক্তি প্ৰৱেশ কৰিব নোৱাৰে। এই ঘোৰ অমাৱস্যাৰ ৰাতি কিছুমান কাম কেতিয়াও কৰিব নালাগে, ইয়াৰ ফলত আপোনাৰ অনেক ক্ষতি হ'ব পাৰে। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'ত অমাৱস্যাৰ ৰাতি কি কাম কৰিব নালাগে সেই বিষয়ে ক'ম। যদিহে ভিডিঅ'টো চাই ভাল লাগে এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে। তেনেহ'লে পলম নকৰি জানো আহক, অমাৱস্যাৰ ৰাতি কি কাম কেতিয়াও কৰিব নালাগে। অমাৱস্যাৰ ৰাতি যিহেতু চন্দ্ৰমা দেখা পোৱা নাযায়, এইদিনা নাকাৰাত্মক শক্তি অধিক সক্ৰিয় হৈ উঠে। সেয়েহে এই ৰাতি কোনো নিৰ্জন ঠাইলৈ কেতিয়াও যাব নালাগে, বিশেষকৈ শ্মশানলৈ কেতিয়াও যাব নালাগে। দুই নম্বৰতে, শাস্ত্ৰ অনুসৰি অমাৱস্যাৰ দিনা স্বামী স্ত্ৰীয়ে শাৰীৰিক সম্বন্ধ স্থাপন কৰিব নালাগে, কিয়নো অমাৱস্যাৰ দিনা গৰ্ভধাৰণৰ ফলত যি সন্তানৰ জন্ম হয় সেই সন্তানে গোটেই জীৱন দুখ কষ্টৰে তথা অনেক সমস্যাৰ মাজেৰে জীৱন অতিবাহিত কৰিব লগা হয়। ইয়াৰ লগতে অমাৱস্যাৰ দিনা ঘৰত কেতিয়াও হাই কাজিয়া খং ৰাগ আদি কৰিব নালাগে, ঘৰত শান্তিৰ পৰিৱেশ ৰাখিব লাগে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবচোন। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।